ৰোৱাত শৈক্ষিক ন্যাস আৰ্থিক সাহায্য প্ৰদান ৰোৱাত শৈক্ষিক ন্যাসৰ জনাই শাখাৰ যুগত শুক্ৰবাৰে ছোনাইৰ প্ৰেছ ক্লাবত এখন সভা অনুষ্ঠিত হয় সভাত আৰ্থিকভাৱে দুৰ্বল তথা মেধাৱী স্বত্ব ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানৰ খড়গপুৰ প্ৰতিষ্ঠানত নামভৰ্তিৰ সুযোগ লাভ কৰা জনাই খাম জিলাৰ নাহৰ বান্দানাৰ নিবাসী টমা সৌযোগ্য পুত্ৰ এণ্টন দলেক ৰোৱাত শৈক্ষিক ন্যাসৰ জনাই শাখাৰ তৰফৰ পৰা কিছু আৰ্থিক সাহায্য প্ৰদান কৰে শৈক্ষিক ন্যাসে মেধাৱী ছাত্ৰজনক ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান আই টি খড়গপুৰ প্ৰতিষ্ঠানত নামভৰ্তিৰ বাবে নগদ একৈশ হাজাৰ এশ দুই টকা গঢ়োৱা হয় তদুপৰি ৰোৱাত শৈক্ষিক ন্যাসৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰাও কিছু আৰ্থিক সাহায্য প্ৰদান কৰা হ'ব বুলিও ন্যাসৰ সম্পাদক বিজয় পেগুৱে সভাত অৱগত কৰে ন্যাসৰ সভাপতি তুষেশ্বৰ মেৰী আগৰৱালাইত্ব কৰা আৰু সম্পাদক বিজয় পেগুৱে ব্যাখ্যা কৰা আজিৰ আৰ্থিক সাহায্য প্ৰদানৰ সভাত ন্যাসৰ বিষয়ববীয়া তথা বিজ্ঞান মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ ৰাজেশ্বৰ পেগু জনাই উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ প্ৰাণজিত পেকু যতীন ৰেগন বিজয় ৰবি স্বপ্ন ৰঞ্জন ময়েঙয়া ধীৰাজ জলে ভাস্কৰজ্যোতি টাইং কেনেডি মৰাং সংগীতা মৰাং উমা ভাৰতী আগৰৱালা মিৰি ধীমা ৰেগন মনোজ কুমাৰ প্ৰজাপতি অজয় মেটৰ দিগন্ত পেগু আদি উপস্থিত থাকে 아우 선생님도 놈들, 이때는 밥벌타니에 놈들, 아침밥이 있어, 놈들 모람거리 있어, 너 이런 막 나만 가봐야, 나만 봐, 너, 이뒤 보지 않아, 너 데카지 봐야, 너 데카지 또 마음으로, 놈, 오해를 놈, 빌미나 놈들, 라타마, 너, 이뒤 보지 않아, 놈들, 오해를 놈. 아저, ৰোৱাত এডুকেশ্যন ট্ৰাষ্ট অসম ভিত্তিত আমাৰ এই সংগঠন আছে আমাৰ কেন্দ্ৰীয় কমিটি গুৱাহাটীত আছে জোনাই শাখা জনাই ৰ'ৰাট এডুকেশ্যন ট্ৰাষ্ট এটি শাখা আমাৰ ৰোৱাত এডুকেশ্যন ট্ৰাষ্টৰ মূল উদ্দেশ্য হৈছে অসমৰ চুকে কোণে হিচৰতি হৈ থকা মিচিং ল'ৰা ছোৱালী মেধাৱী মিচিং ল'ৰা ছোৱালী যিসকলে ডক্তৰ ইঞ্জিনিয়াৰ প্ৰফেচাৰ ভাল মানে পঢ়াৰ সুযোগ পায় কিন্তু টকা পইচাৰ অভাৱত পঢ়িব নোৱাৰে সেই ল'ৰা ছোৱালীবিলাকক মিচিং ল'ৰা ছোৱালীবিলাকক আৰ্থিকভাৱে দুৰ্বল ল'ৰা ছোৱালীবিলাকক ৰোৱা এডুকেশ্যন ট্ৰাষ্ট তৰফৰ পৰা আৰ্থিক সাহায্য প্ৰত্যেক বছৰ দিয়াৰ এটা ব্যৱস্থা কৰা হৈছে এই আৰ্থিক সাহাৰ্য আমি বিভিন্ন শুভাকাংক্ষীসকলৰ দান বৰঙণিৰে এই ব্যৱস্থা আমি প্ৰৱৰ্তন কৰা হৈছে আৰু গুৱাহাটী কেন্দ্ৰীয় কমিটিয়ে এইমছত এ এগৰাকী দুখীয়া মিচিং ছাত হেৰি সন্তানক প্ৰত্যেক বছৰ প্ৰত্যেক বছৰ পাঁচ বছৰৰ কাৰণে পঢ়োৱাৰ দায়িত্ব গ্ৰহণ কৰা হৈছে এই বছৰ আমি জোনাই ৰোৱাত এডুকেশ্যন ট্ৰাষ্টে প্ৰত্যেক বছৰৰ দৰে আমি নিজাববীয়াকৈও ইয়াত থকা বিভিন্ন শুভাকাংক্ষীসকলৰ আৰ্থিক সাহাৰ্যৰে আমি প্ৰত্যেক বছৰ আৰ্থিক সাহাৰ্য প্ৰদান কৰোঁ এই বছৰ আমি নাহৰ বান্দানা গাঁৱৰ মেধাৱী ছাত্ৰ এণ্টন দলেক আই আই টি গোৰখপুৰত তেওঁ চিট পাইছে এডমিশ্যন কৰিবলৈ যাব আমি কথাটো গম পোৱাৰ লগে লগে আৰ্থিকভাৱে যথেষ্ট দুৰ্বল বাপেক খেতিয়ক এটা একেবাৰে পিছপৰা গাঁৱত তেওঁলোকে জীৱন যাপন কৰে আমি কথাটো শুনাৰ লগে লগে জোনাই অঞ্চলৰ বিভিন্ন কোণৰ পৰা বৌদ্ধিক মহল কোণৰ পৰা আমাক আৰ্থিক সাহাৰ্য আগবঢ়ালে গতিকে আমি আমাৰ ফালৰ পৰা আজি তেওঁক একৈছ হেজাৰ এশ দুই টকা আমি প্ৰদান কৰিলোঁ এককালীন সাহাৰ্য হিচাপে আৰু তেওঁলোকক আমি আমাৰ কেন্দ্ৰীয় কমিটিৰ পৰাও আবেদন কৰিবলৈ অনুৰোধ জনাইছোঁ আমাৰতো এইটো জাষ্ট এটা এককালীন সাহাৰ্য কেন্দ্ৰীয় কমিটিয়ে তেওঁক কেনেকৈ সহায় কৰিব পাৰিব সেইটো কেন্দ্ৰীয় কমিটিয়ে বিবেচনা কৰিব আমি এইটো তৎকালীনভাৱে লোৱা এটা পদক্ষেপ যাতে যাওঁতে অলপ সহায় সহযোগিতা পাব পাৰে এনেকৈ আমি দুহেজাৰ বাৰ চনৰ পৰা এতিয়ালৈকে প্ৰায় চৈধ্যজন ল'ৰা ছোৱালী ডক্টৰ এইমছত পঢ়া ল'ৰা ছোৱালীক ডক্টৰ পঢ়া আই আই টি পঢ়া ল'ৰা ছোৱালীক আমি কি কৰিছোঁ পি এইচ ডি কৰা ল'ৰা ছোৱালীক আমাৰ মিচিং ল'ৰা ছোৱালীক আমি এই ৰ'দ এডুকেশ্যন ট্ৰাষ্টৰ পৰা জনাই ৰ'দ এডুকেশ্যন ট্ৰাষ্টৰ শাখাৰ পৰা বা চৈধ্যজন ল'ৰা ছোৱালীক আমি আৰ্থিক সাহায্য দিছোঁ ইতিমধ্যে বহুতে চাকৰিত সোমাইছে আমি তাৰ কাৰণে নতৈ আনন্দিত আৰু চাকৰি যিবিলাকে গ্ৰহণ কৰিছে তেওঁলোকেই আমাক এই আৰ্থিক সাহাৰ্য দিবলৈ আৰম্ভ কৰিছে এয়ে আমাৰ মূল লক্ষ্য আৰু উদ্দেশ্য তাৰপিছত মই বহুত ধন্যবাদ দিব বিচাৰিম ইহঁতে মোক টকা টকা দিয়া নাই ইহঁতে মোক যোনটো আশীৰ্বাদ দিছে মোৰ বহুত ভাল লাগিছে মোৰলৈকে এইটো দুখীয়া গ দুখীয়া গৰুৰ ল'ৰাই ইহঁতে এনেকুৱা হেল্প কৰিছে ময়ো এই ইহঁতৰ ইহঁতে হেল্পেই কৰা নাই এইটো মোৰ ইহঁতৰ আশীৰ্বাদ হয় যদি মই আগবাঢ়ি যাওঁ মই চেষ্টা কৰিম কি মই যিমান পাৰোঁ মই ইমান আগবাঢ়ি কিনি পিছত মই ইহঁতক যিমান পাৰে হেল্প কৰিমগৈ সিহঁতৰ ইহঁতৰো মই মানে পিছত যিমান কিবা কৰিব পাৰিম হেল্প কৰিব পাৰিম মই এইটো কৰিব বিচাৰিম